তো ফাইনালি মোৰ যে থালি আছে হে আহি গল মই কুকুৰা মাংখটো লৈলো মানে সারকো ভি আপোনাক নতুন দা ভিডিও সকলোকে স্বাগতম জানাইছো আশা কৰিছো আপোনাক সকলো ভালে আছে আৰু দেই যদি কিমা ৰোড দিছে ৰোডে আজি অৱস্থা বেয়া কৰিছে বৰ্তমান মই আছো জৰহাটত এখন ধুনীয়া হোটেল আহিছো নামটো হৈছে মণিপুৰী ৰাইচ হোটেল আপোনাক যে জৰহাট আহিছে যে খুব কম দামত যদি মাছে মাংখ এখাজ খাব বিচাৰিছে তেতিয়াহলে আপোনাক এই হোটেলখন আহিব পাৰিব হোটেলখন ক'ত আছে কি কথা মই সকলো ডিটেইলছ দিম আপোনাক ইয়াত আহিলে খাব পাৰিব ধুনীয়াকে বহুদিনৰ পৰা মই এই হোটেলখনৰ কথা শুনি আছিলোঁ আজি বোলো টেষ্ট কৰি আহোগে এখন মণিপুৰী হোটেল হয় তো বলক আজি যোনটো ভিডিঅ' আছে সেইটো আৰম্ভ কৰোঁ হোটেলখন হৈছে এখন মই আপোনালোকক বাহিৰৰ পৰা দেখাই দিছোঁ একদম লিখা আছে মণিপুৰী ৰাইচ হোটেল বুলি এনেকৈ আপোনালোকে চাইনবোৰ্ড দেখিবই ইয়াত আপোনালোকে গাহৰি মাংস কুকুৰা মাংস মাছ পাব ভেজ থালিও পাই যাব খুব কম দামত 150 টকাৰ ভিতৰত আপোনালোকে খাব পাৰিব লোকেশ্যনটো মই আপোনালোকক কৈ দিছোঁ এয়া হৈছে যোৰহাট দ্বিতীয় অফিচ আৰু যোনখন ইটিচি বুলি কয় যে যোৰহাট যোনখন কেণ্টিন আছে কেণ্টিনৰ ওচৰতে হয় সেইখন হৈছে যোৰহাট ইটিচি কেণ্টিনৰ ওচৰতে এখন এনেকৈ লাগি আছে ইটিচিখনটো ভাল হয় ইটিচিত অলৰেডি পাইছে মই ভিডিঅ' বনাইছোঁ তাৰ যোনটো লিংক আছে সেইটো ডেছক্ৰিপশ্যনত দি দিম বাৰু ইটিচিত আহিলেও আপোনালোকে ধুনীয়াকৈ এসাজ খাব পাৰিব সেইখন আছে ইটিচিখন তাৰো যোনটো ভিডিঅ' আছে সেইটো মই দি দিম বাৰু আৰু এইখন আছে মণিপুৰী ৰাইচ হোটেলখন এয়া ওচৰতে এইটো ৰেল লাইন আছে এইটো হৈছে যোৰহাট মৰিয়নি ৰাস্তা আৰু এইটো ইটিচিৰ যোনখন ইনষ্টিটিউটটো আছে এইখিনি আছে গেটখন এইখিনি দেখিছে এইখিনি আছে গেটখন তো আহি আপোনালোকে পাই যাবহি এইখন আৰু আজি মোৰ লগত বা আহিছে বৰ্তা ছোৱালীজনী তাই যোৰহাটতে থাকে মানে ভণ্টি নাই কলেজলৈ গ'ল আৰু এইখন আছে ভিতৰৰ পৰিৱেশটো ধুনীয়া ঠাণ্ডা পৰিৱেশ হয় আৰামছে আপোনালোকে বহি পেলাই খাব পাৰিব অৱশ্যে বাহিৰৰ পৰা অকণমান গাড়ী চাউণ্ডটো আহি থাকে বাৰু কিন্তু ঠাণ্ডা পৰিৱেশ হয় ধুনীয়াকৈ এনেকৈ পাল দি থোৱা আছে ধুনীয়াকৈ দিছেনে আৰামছে আহল বহল জেগা বহি পেলাই খাব পাৰিব আৰু ইয়াত ভাল কথাটো কি তেওঁলোকে কি বনাই আছে আপোনালোকে এইফালে তেওঁলোকৰ পাকঘৰটো মানে কিটচেনটো আছে তো তাত বনাই থাকি বনাই থকা আপোনালোকে দেখিয়ে থাকিব কি কি বনাইছে একদম ধুনীয়া হয় কোনো লোক ঢাক নাই আৰামছে আপোনালোকে খাব পাৰিব আৰু এইফালে হাত ধুবলৈ ব্যৱস্থা আছে এইফালে গ'লে হ'লগৈ সেইখিনি হাত ধুবলৈ ব্যৱস্থা কৰিছে তো এতিয়া বহি লওঁগৈ বলক এইখনেই হৈছে মণিপুৰী ৰাইচ হোটেল আপোনালোকে যদি যোৰহাট আহিছে খুব কম দামত যদি তৃপ্তিয়ে মাছে মাংস এসাজ খাব বিচাৰিছে তেতিয়াহ'লে ইয়াতে আহিব পাৰিব আৰু এই হোটেলখনৰ বিশেষত্বটো কি ভাল লাগিছে কি মানে ইয়াত তেওঁলোকে মহিলাসকলে চলাই আছে ৱমেন এম্পাৱাৰমেণ্টটো বাঢ়িছে চ' ভাল লাগিছে কথা দেখি পেলাই আৰু এখন হোটেল আছে ডিব্ৰুগড় গ'লে মই সেইখনত বনাম বাৰু তাতো মানে মহিলাসকলে চলায় আৰু এই হোটেলখন অহাৰ মোৰ মেইন উদ্দেশ্যটো হৈছে মানে এই হোটেলখন খুব কম দামত আপোনালোকে মাছে মাংস এসাজ খাব পাৰিব ইয়াৰ উপৰি এই হোটেলখন মানে মহিলাসকলে চলাইছে আৰু এই হোটেলখন 7 বছৰৰ পৰা চলাই আহিছে মই তেওঁলোকক মানে সুধিম বুলি ভাবিছিলোঁ কিন্তু তেওঁলোকে কেমেৰাৰ ওচৰত আহিবলৈ অলপ মানে কেমেৰা ফ্ৰেণ্ডলি নহয়কৈ অলপ লাজ কৰিছে মই আপোনালোকক ডিটেইলছখিনি কৈ দিছোঁ ইয়াত যদি আপোনালোকে গাহৰি মাংস থালি খাব বিচাৰিছে তেতিয়াহ'লে আপোনালোকে 150 দিব লাগিব কুকুৰা মাংস ছেম 150 আৰু আপোনালোকে যদি ফিছ থালি খাব বিচাৰিছে তেতিয়াহ'লে আপোনালোকে 140 টকা দিব লাগিব আৰু আপোনালোকে যদি ভেজ থালি খাব বিচাৰিছে তেতিয়াহ'লে 60 টকা ইয়াৰ উপৰি ইয়াত গাহৰি মাংস পেটু আৰু গাহৰি মাংস স্মক কৰা পায় কিন্তু এতিয়া যিহেতু লকডাউন লাহে লাহে খুলিছে সেইবিলাক আইটেম ৰখা নাই যদি কিছুদিনৰ পিছত আহে সেইকেইটা যদি আইটেম আপোনালোকে টেষ্ট কৰিব বিচাৰিছে পাই যাব তো এতিয়া থালিখন ৰেডি কৰিবলৈ কওঁ মই এখন পৰ্ক থালি লৈছোঁ আৰু বৰ্তা ছোৱালীজনীয়ে তাই খাব চিকেন থালি ন চিকেন থালি তাই মানে পৰ্ক নাখায় তাই চিকেন থালি খাব লাগে এতিয়া থালিখন সজাটো চাই লওঁগৈ হোটেলখনৰ পৰিৱেশটো যথেষ্ট ভাল হয় একদম ধুনীয়াকৈ আপোনালোকে দেখিয়ে থাকিব এতিয়া তেওঁলোকে যোনখন থালি থালিখন সজাবলৈ লৈছে মই প্ৰথমতে পৰ্ক থালিখন টেষ্ট কৰি চাওঁ নহ'লে ভাই যিহেতু মোক কেমেৰা ধৰি দিব তো চিকেন থালিখন ঠাণ্ডা হৈ যাব আৰু এইফালে থালিখন সজাবলৈ ইয়াত কি কি ৰাখিছে আপোনালোকে ইয়াত কি আছে এইটো আলু ফ্ৰাই ন থালি অ'কে অ'কে এই কি আহে বইল স্কোৱাছ অ'কে আৰু ইস্মে কি আহে অ'কে ৰাইচ তো এতিয়া যোনখন আমাৰ পৰ্ক থালি আছে এখন সজাই আছে দাইলটো তাৰপিছত এইফালে ভাত আপোনালোকে 9টা বজাৰ পৰা 9 AM টু 5 PM না তো আপোনালোকে যদি ইয়াত আহিব বিচাৰিছে 9টা বজাৰ পৰা 5টা বজালৈকে ভাত পাই যাব আৰু কিন্তু তেওঁলোকৰ দেওবাৰে বন্ধ থাকে মই এদিন আৰু এদিন আহিছিলোঁ দেওবাৰে বন্ধ আছিলে এইদিনাখন এইফালে সজাই আছে আমাৰ থালি তাৰপিছত ইয়াতে আছে বোলা আলু ভাজি আৰু ওপৰত ধুমাধুম প্লেন গৈ আছে যিহেতু যোৰহাটৰ এয়াৰপৰ্টটো ওচৰতে হয় বেছিটো নহয় চাউণ্ডটো এইখিনি ডাঙৰকৈ আহিছে মানে স্কোৱাছ ড্ৰাই ফিছ কা অ'কে ড্ৰাই ফিছৰ কি কি আছে তাতে এইটো হৈছে গাহৰি মাংসটো ইয়াত গাহৰি মাংসটো ভাল বুলি শুনিছোঁ টেষ্ট কৰি চাওঁ এই কি আহে কিয় ফিছে বলছে কে অ'কে তো এইটো হৈছে তেওঁলোকৰ মণিপুৰী স্পেচিয়েল পিটিকা টাইপতে হয় এইখনেই নেকি থালিখন কমপ্লিট অ'কে তো ফাইনেলি মোৰ যি থালি আছে সেয়া আহি গ'ল মই কুকুৰা মাংসটো ল'লোঁ মানে এইটো ব্ৰইলাৰ চাগে তো গাহৰি মাংস যিহেতু সকলোৱে নাখায় সেইকাৰণে মই গাহৰি মাংস লৈছোঁ আৰু এইফালে কুকুৰা মাংস ল'লোঁ আৰু এইখন আছে ভেজ থালিখন ভেজ থালিত আপোনালোকে পাব 1, 2, 3, 4, 5টা আইটেম পাব হয়তো এটা দুটা আইটেম কমিব পাৰে যিহেতু এতিয়া লকডাউন হৈছে আৰু আমি দেৰিকৈ আহিছোঁ কাৰণে এটা দুটা আইটেম কম আছে
আৰু এটো হৈছে হুকান মাছৰ চাটনি তাৰছ এটো স্কোয়াস বয়ল তাৰছ এটো আলু ভাজি আৰু এটো তেনগৰ মণিপুৰি ষ্টাইল কিবা স্পেশাল হয় আলু পিটিকা লিখা আৰু ইয়া থালিখন এফালে দাইল দিছে আৰু এটো হৈছে গাহৰি মাংখ তাৰ পিছত এটো হৈছে কুকুৰা মাংখ সিম্পলকে বনাইছে এখন আছে থালিখন এতিয়া হৈছে টেষ্ট কৰা টাইম আৰু আপোনালোকে যদি আহে খুব কম দামত খাব পাৰে মই যিহেতু কৈছোঁ আৰু এটা কথা ভাল লাগিছে কি ইয়াত মানে এখন সাত বছৰৰ পৰা মহিলাসকলে চলাইছে এখন হোটেল সাত বছৰৰ পৰা মহিলাসকলে চলোৱা ধেমালি কথা নহয় সঁচাকৈ ভাল লাগিছে মানে মহিলা সবলীকৰণৰ ক্ষেত্ৰত যে এটা ভাল পদক্ষেপ হৈছে এতিয়া বাৰু যিকি নহওক কথা কমকৈ কম নহ'লে বাৰু যিকি নহওক কথা কমকৈ কওঁ নহ'লে ভাত ঠাণ্ডা হৈ যাব সোনকালে খাব লাগে তো ফাৰ্ষ্ট তেওঁলোকৰ যোনটো ট্ৰেডিশ্যনেল এইটো আলু পিটিকাৰ নিচিনা হয় এইটো হয়তো খৰিচা দিছে হয় আপোনাক তো এয়া হৈছে খৰিচা তো এইটো তেওঁলোকৰ ট্ৰেডিশ্যনেল এটা পিটিকা এইটো টেষ্ট কৰিছে আলু দিয়া আছে এয়া ৱাও কিন্তু জ্বলাও তামাম আছে বহুত টেষ্টি হয় ইয়াতে খৰিচা দিছে আলু দিছে জলকীয়া দিছে আৰু শুকান মাছৰ লিখা এটা ফ্লেভাৰ এটা আছে আৰু এনেকৈ দীঘল দীঘলকৈ পিঁয়াজ দিছে কিন্তু বহুত বেছি জ্বলা হয় আপোনালোকে ইয়াত ট্ৰাই কৰিব ইয়াৰ পৰা গাহৰি মাংস ইয়াত পেটু পাই মই সেইটো খাই চাম বুলি ভাবিছিলোঁ আলিলে খোৱা নাই আজি কিন্তু সেইটো নাই সেইটো মানে মানুহ যিহেতু কম হৈ আছে কাৰণে সেইটো হৈছে স্কোৱাচ বইল সেইটো খাই চাওঁ নিমখ দি পেলাই বইল কৰিছে চিম্পল তাৰপিছত শুকান মাছ ৱাহ এই মণিপুৰী হোটেলত আহিলে এই পিটিকাবিলাক খাই বহুত ধুনীয়া লাগে খায় ধুনীয়াকৈ সানি লওঁ এতিয়া চাওক আৰু মই বহুতকেইখন মণিপুৰী হোটেলত খাইছোঁ বহুত ধুনীয়াকৈ তেওঁলোকৰ যোনটো পিটিকা থাকে বহুত ধুনীয়া মানে আৰু এইটো কল পচলা যে কল পচলা বইল কৰি দিছে শুকান মাছ কল পচলা আৰু জলকীয়া দিছে দিছে কল পচলা হয় এইটো বইল কৰি দিছে তামাম টেষ্টি হৈছে দেই এইটো চিম্পুলকৈ আলু ভাজি দিছে ৱাও আলু ভাজি টেষ্টি হয় দাইলটো টেষ্ট কৰি চাম দাইলটো পনীয়া নহয় কিন্তু যথেষ্ট ডাঠ হয় দাইলটো টেষ্ট কৰি চাওঁ খালি পিটিকাকেইটা বহুত জ্বলা আৰু নেমু এয়া সানি লওঁ দাইলটো ধুনীয়া ঘৰুৱা ভাত আৰু দাইলটো পনীয়া নহয় যাতে হয় ধুনীয়া একদম ঘৰত যেনেকৈ দাইল মাহঁতে বনাইছে তেনেকুৱা সত্তা আহিছে আৰু এটা কিতা কি ভাল জানেনে মহিলাসকল যোনখন হোটেলত থাকে মানে সেইখন হোটেলত ভাত সাজ খাই টেষ্টি লাগে কাৰণ যোনখন হোটেলত মানে মহিলাই বনায় খাবলৈ বহুত টেষ্টি হয় কাৰণ ঘৰত যিহেতু আমাৰ মাহঁতে বনাই থাকে নহয় জানো মাহঁতে কিমান ধুনীয়াকৈ বনায় সেই কথাটো সেইটো মানে আৰু ডিব্ৰুগড়ত এনেকুৱা এখন হোটেল আছে মই অলপ কেইদিনমানৰ পিছতে ডিব্ৰুগড় ফালে যাম তেতিয়া এখন বনাম বহুত ফেমাছ হয় ডিব্ৰুগড় ইউনিভাৰ্চিটিত পঢ়া প্ৰায়খিনি ল'ৰা ছোৱালী মানে চিনি পায়ে আৰু এয়া ইয়াৰ আছে গাহৰি মাংস আৰু এইটো মই বেলেগ কিবা দিয়া আছিলোঁ কিন্তু এইটো গাহৰি মাংস তেলটোৱে হয় গাহৰি মাংস এক দুই তিনি চাৰি পাঁচ পিচ দিয়ে সেয়া আৰু তেলটো চব ৱাও ডাঠ গ্ৰেট আৰু মানুহকেইগৰাকী মানে ভিডিঅ' কৰা দেখি পেলাই লাজ কৰিছে তেওঁলোকে সেইকাৰণে আহিব বিচৰা নাই ধুনীয়াকৈ সানি লওঁ সেয়া গোন্ধটো কিন্তু ধুনীয়া আহিছে এতিয়া টেষ্ট কৰি চাওঁ এইফালে ৱাও ৱাও আৰু এই মাংসটোত খৰিচা দিয়া নাই আদা নহৰু দি পেলাই বনাইছে সঁচাই আল্টিমেট লাগিছে এইটো হৈছে ৰঙা পিচটো এইটো খাই বহুতে ভাল পায় পিচটো ট্ৰাই কৰি চাওঁ মাংস চফ্ট হয় এইটো বেম্বো চব নিদিয়াকৈ বইল কৰিছে ৰাখক
Wow. মোৰ ভাত কবলে গলে মানে আলটিমেট লাগিছে মাংসটো থাকি গুডিটা বস্তু আলটিমেট লাগিছে তাছ রে ফলেটো আছে চিকেনটো গাই পিস মই খাইছো চিকেনটো একদম ধুনিয়া আলু দিকে বনাইছে ইয়াছো এটো অন্য কোন আলু সালু অন্য কোন দে আর এটো আছে মাংসটো এই মণিপুৰী ষ্টাইলৰ যোনটো চিকেন কাৰী আছে সেইটো অলপ সোৱাদটো বেলেগ হয় মানে আমাৰ আসামী ষ্টাইলতকৈ বহুত বেলেগ হয় অলপ দিনৰ আগত যে মই এখন কছাৰী বস্তিত ভিডিঅ' বনাইছিলোঁগৈ চ' সেই সোৱাদটো মানে আজি আহিছে এখন মণিপুৰী হোটেল আছিলে সেই ভিডিঅ'টো লিংকটো মই ডেছক্ৰিপশ্যনত দি দিম একদম ছেইম সোৱাদটোৱে আহিছে তেওঁলোকৰ যোনটো চিকেন কাৰী থাকে সেইটো মানে খুব ভাজি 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 মাংসৰ পৰা যোনটো ৰসটো যে ওলাই যায় সেই তেনেকুৱা এটা বনাই মানে খুব মশলাটো কম ইউজ কৰিছে চ' আজি ভিডিঅ'টো ইমান আছে আশা কৰিলোঁ আপুনি ভিডিঅ' চাই ভাল পালে বুলি আপোনালোকে যদি যোৰহাট আহিছে আৰু মণিপুৰীসকলৰ যদি ট্ৰেডিশ্যনেল এসাজ খাব বিচাৰিছে ইয়াতে আহিব পাৰিব তেওঁলোকে ধুনীয়া একদম ট্ৰেডিশ্যনেল ৱেত বনাইছে আৰু দামটো বহুত বেছি কম হয় 150 টকাৰ ভিতৰত আপোনালোকে মাছে মাছে খাব পাৰিব ইয়াৰ উপৰি এটা ভাল কথা কি হোটেলখন বহুত চাফ চিকুণ হৈ দেখিছে তেওঁলোকে কি বনাই আছে কি কি কৰিছে সকলোখিনি আপোনালোকে দেখি দিব পাৰিব কোনো লোক থাক নাই চাফ চিকুণ হোটেল আৰামছে আপোনালোকে খাব পাৰিব মাংসটো মাংসকেইটা বহুত টেষ্টি হৈছে পিটিকাকেইটাটো আল্টিমেট লাগিছে ত' আজি ভিডিঅ'টো মানে আছিলে আশা কৰিলোঁ আপুনি সেইটো চাই ভাল পালে বুলি সদায় কৰাৰ নিজৰ বিশ্বাস থাকিব ভগৱান নামটো কাম কৰি যাব দিন সদায় সফল হ'বই আৰু সদায় হাঁহি থাকিবলৈ চেষ্টা কৰিব